গুড মৰ্ণিং ষ্টুডেণ্টছ ওৱান ছেকেণ্ড ৱেলকাম বেক টু দা ক্লাছ চ' দিয়া ষ্টুডেণ্টছ ইন আৰ লাষ্ট ক্লাছ ৱি হেভ ডিছকা এবাউট দ্য পইম ৰূপ আৰু গুণ আমি কবিতাটোৰ শেষৰ বাৰ শাৰি চৈধ্য শাৰিলৈকে আমি আলোচনা কৰিছিলোঁ আজি আমি বাকী ৰৈ যোৱা অংশখিনিৰ বিষয়ে আলোচনা কৰিম আৰু লগতে অনুশীলনীৰ প্ৰশ্নকেইটাও এবাৰ অৰেলি ডিচকাছ কৰিম অ'কে কিন্তু আজি আমি লাষ্টৰ চাৰি শাৰি কবিতা আলোচনা কৰাৰ আগতেই লাষ্ট ক্লাছত আমি যিখিনি আলোচনা কৰিছিলোঁ সেইখিনি এবাৰ চমুকৈ ছামাৰাইজ কৰি লওঁ ব'লাচোন তো কবিতাৰ আৰম্ভণিতে আমি পাইছিলোঁ যে ৰূপত কি কাজ যদি হোৱা গুণৱান ৰূপৰ আদৰ নাই গুণৰ সমান ৰূপৱন্ত বুলি কাক কোনে মান কৰে গুণৱন্তে সমাদৰ পায় সকলোৱে তাৰমানে আমাৰ যদি আমি যদি গুণী হওঁ তেতিয়াহ'লে আমাৰ আমি দেখাত ধুনীয়া নহ'লেও হ'ব কিন্তু কোনো ব্যক্তিৰ যদি দেখাত ধুনীয়া কিন্তু তেওঁৰ অন্তৰখন যদি বেয়া বা তেওঁৰ গাত কোনো ভাল গুণ নাই তেতিয়াহ'লে কিন্তু সেই ৰূপৰ কোনো মূল্য নাই বা কোনেও তেনেকুৱা ব্যক্তিক সন্মান নকৰে ৰূপৱন্ত হৈ যদি হয় গুণহীন সিজনে আদৰ পায় ক'ত কোন দিন যদি দেখাত খুব ধুনীয়া হয় ৰূপৱন্ত মানে হ'ল দেখাত খুব ধুনীয়া কিন্তু দেখাত ধুনীয়া হৈও যদি তেওঁ গুণহীন হয় তাৰমানে তেওঁৰ গাত কোনো ভাল গুণ ভাল লক্ষণ নাই তেতিয়াহ'লে তেওঁক কোনেও আদৰ নকৰে তেওঁ সকলোৱে বৰঞ্চ অনাদৰহে কৰিব বংশত উত্তম কিন্তু দুখৰ আধাৰ বংশ অনুৰূপমান নাই কতুতাৰ এতিয়া ধৰা এজন ব্যক্তি তেওঁৰ তেওঁৰ পিতা মাতা বা তেওঁৰ বংশ পৰিয়াল খুব নাম থকা সমাজত সন্মান থকা ব্যক্তি কিন্তু তেওঁ সেই বংশটোৰ ভিতৰতে তেওঁৰ আটাইতকৈ অসৎ চৰিত্ৰৰ ধৰা চোৰ প্ৰকৃতিৰ অসাধু গতিকে উত্তম বংশত জন্ম হ'ল বুলিয়ে কিন্তু তেওঁ কেতিয়াও কোনেও সন্মান নকৰে যদিহে তেওঁৰ চোৰ স্বভাৱৰ হয় তেওঁ যদি অসৎ প্ৰবৃত্তিৰ যদি ব্যক্তি হয় তেতিয়াহ'লে তেওঁ কিন্তু শ্ৰেষ্ঠ বা উত্তম বংশত জন্ম লোৱা বুলিয়ে কিয় আদৰ নকৰে গুণৱন্ত হয় যদি নিজ বংশীজন অৱশ্যে সিজনো হয় সন্মান ভাজন আৰু কোনো এজন ব্যক্তি যদি অতি চোৰ অসাধু পৰিয়ালত বংশত জন্ম যদি লয় কিন্তু তেওঁৰ চৰিত্ৰ খুব ভাল তেওঁ এজন সৎ ব্যক্তি গতিকে তেওঁ নিজ বংশত জন্ম ললেও কিন্তু তেওঁ সকলোৱে আদৰ কৰিব সন্মান কৰিব আৰু সকলোৱে ভাল পাব অৱশ্যে সিজনো হয় সন্মান ভাজন নিজ বংশত জন্ম লোৱা জানো কিন্তু সৎ চৰিত্ৰ বলত সকলোৱে সন্মানৰ সন্মান পায় সকলোৰে পৰা দেখোঁতে পলাশ পুষ্প কেনে মনোহৰ গন্ধবিনে কিন্তু তাৰ নাই সমাদৰ এতিয়া পলাশ ফুল তোমালোকে নিশ্চয় মন কৰিছা অলপ পাৰ্পল কালাৰ ফুলে পলাশ ফুল দেখাত খুব সুন্দৰ দেখিবলৈ খুব ধুনীয়া লগা কিন্তু ইয়াক কোনেও আদৰ নকৰে কাৰণ ইয়াৰ গুণ নাই তাৰমানে ইয়াৰ কোনো গোন্ধ নাই গতিকে গোন্ধ নোহোৱাৰ কাৰণে কিন্তু ইয়াক কোনেও ইমান আদৰ নকৰে যিমান আদৰ পাব লাগিছিল কলা কৰণীয়া কুলি কাউৰীৰ দৰে মন মোহে কিন্তু তাৰ সুললিত চৰে তাৰমানে কুলি চৰে যদিও কলা ৰঙৰ কাউৰীও কিন্তু কলা আৰু কুলিও কলা কিন্তু কুলিয়ে নিজৰ মৌ মিঠা মাতৰ কাৰণে সকলোৱে কুলি চৰাইক ভাল পায় কিন্তু কাউৰী কাউৰীৰ মাত যিহেতু খুব কঠোৱা গতিকে কঠুৱা মাতৰ কাৰণে কাউৰীয়ে কাৰো পৰা আদৰ নাপায় কাউৰীক দেখাৰ লগে লগে সকলোৱে খং কৰে বেয়া পায় কিন্তু দেখাত দুয়োটাই কলা এটাৰ গুণৰ বাবে সকলোৱে ভাল পায় আৰু আনটোৰ কঠোৱা মাতৰ বাবে সকলোৱে তাক বেয়া পায় চদি ষ্টুডেণ্টছ আমি গোটেই পইণ্টটোৰ পৰা চামাৰি বা সাৰাংশ এয়াই আমি বুজিব পাৰিলোঁ যে পৃথিৱীত যিমানেই ৰূপৱান নহওক কিয় দেখাত যিমান ধুনীয়া নহওক কিয় কিন্তু অন্তৰখন যদি ধুনীয়া নহয় ভাল গুণ যদি নাথাকে তেতিয়াহ'লে কিন্তু তেনে ব্যক্তিক কোনেও ভাল নাপায় কিন্তু এজন ব্যক্তি যদি দেখাত সুন্দৰ নহয় কিন্তু তেওঁৰ মনটো খুব সুন্দৰ তেওঁ সকলোকে দয়াৰ চকুৰে চায় সকলোকে আদৰ কৰে তেতিয়াহ'লে কিন্তু সেই মানুহজনৰ দেখাত কুৎসিত হোৱাৰ স্বত্তেও কিন্তু সকলোৰে অন্তৰ জয় কৰিবলৈ সক্ষম হয় আনহাতে আকৌ আমি কবিতাটোৰ মাজ অংশত আমি পাইছিলোঁ যে কোনো ব্যক্তি যদি উচ্চ বংশত জন্ম লয় সেই বংশৰ মান সন্মান কিন্তু কেইবাটাও কেইবাটাও জেনেৰেশ্যন কেইবাটাও পুৰুষ ধৰি পেলাই সকলোৰে মাজত কিন্তু সকলোৱে চিনি পায় তেওঁলোকক সকলোৱে সন্মান কৰে কিন্তু তেনেকুৱা বংশ এটাত জন্ম লৈ যদি এজন ব্যক্তি অসাধু চৰিত্ৰৰ হয় অসৎ চৰিত্ৰ হয় চুৰ প্ৰকৃতিৰ হয় তেতিয়াহ'লে কিন্তু তেওঁক কোনেও উচ্চ বংশত জন্ম লোৱা বুলিয়েই সন্মান বা আদৰ নকৰে আনহাতে অত্যন্ত এটা নিজ বংশত জন্ম লোৱা কোনো কালেই ভাল কাম নকৰা কেইবাটাও জেনেৰেশ্যন ধৰি মানুহৰ মাজত মানুহৰ গালি গালাজ গালি সপনি অনাদৰৰ সন্মুখীন হোৱাৰ স্বত্তেও যদি সেই বংশতেই এজন সৎ চৰিত্ৰৰ ব্যক্তিয়ে জন্ম লয় তেতিয়াহ'লে কিন্তু তেওঁক নিজ বংশত জন্ম লোৱা বুলিয়েই কেতিয়াও কোনেও অনাদৰ নকৰে বৰঞ্চ তেওঁ নিজৰ স্বভাৱৰ বাবে তেওঁ নিজৰ সৎগুণৰ বাবেই মানুহে তেওঁক সন্মান কৰিব তেওঁ মানুহৰ পৰা মৰম আৰু আদৰ বুটলিবলৈ সক্ষম হ'ব আৰু একেবাৰে শেষত আমি এটা এক্সাম্পল পাইছিলোঁ পলাশ ফুল দেখাত খুব ধুনীয়া কিন্তু পলাশ ফুল ধুনীয়া হ'লেও মানুহে ইয়াক বৰ বেছি আদৰ নকৰে কাৰণ ইয়াৰ গোন্ধ নাই গতিকে ইয়াৰ যদিও বাহ্যিক ৰূপটো দেখাত ধুনীয়া হ'লেও কিন্তু ইয়াৰ গোন্ধ নোহোৱাৰ কাৰণে মানুহে ইয়াক বৰ বেছি আদৰ নকৰে আকৌ আমি পাইছিলোঁ কাউৰী আৰু কুলিৰ কথাটো কাউৰী আৰু কুলি দুয়োটাই দেখাত ক'লা তাৰমানে দেখাত এটাও ধুনীয়া নহয় কিন্তু কুলিয়ে নিজৰ মিঠা মাতৰ বাবে সকলোৱে কুলিক ভাল পায় সকলোৱে আদৰ কৰে আনহাতে কাউৰী কাউৰীৰ কঠোৱা মাতৰ বাবেই সকলোৱে কিন্তু কাউৰীক দেখাৰ লগে লগে খেদি পঠাই দিয়ে বা সকলোৱে খং কৰে এতিয়া এইখিনি আছিলে কবিতাটোৰ সাৰাংশ আৰু কবিতাটোৰ কবি আছিল ধনাই বৰা আমি কবিতাটোত বহুখিনি কঠিন শব্দৰ অৰ্থ আমি পাইছিলোঁ সেই কঠিন শব্দকেইটা মই আকৌ এবাৰ ৰিকেপ কৰি দিছোঁ কঠিন শব্দকেইটা গুণৱান মানে হ'ল যাৰ গাত ভাল গুণ আছে যিজন গুণী ব্যক্তি ৰূপৱন্ত মানে হ'ল যি দেখাত খুব সুন্দৰ ধুনীয়া গুণহীন মানে হ'ল যাৰ গাত কোনো গুণ নাই ভাল গুণ নাই তাৰপিছত আমি পাইছিলোঁ অনাদৰ অনাদৰ মানে হ'ল যাক কোনেও ভাল নাপায় নিজ বংশী মানে হ'ল বেয়া বংশত জন্ম লোৱা আকৌ আমি পাইছিলোঁ উচ্চ বংশ মানে হ'ল যি বংশৰ সন্মান খ্যাতি সমাজত ৰৈ বৈ যোৱা তাৰপিছত আমি পাইছিলোঁ মনোহৰ মনোহৰ মানে হ'ল খুব ধুনীয়া মনোমোহা আৰু সুললিত স্বৰ মানে হ'ল খুব ধুনীয়া মধুৰ মিঠা মাত ছ' ষ্টুডেণ্টছ এইখিনি আছিলে কবিতাটোৰ সাৰাংশ এতিয়া বোলাচোন আমি অনুশীলনীতো কি কি প্ৰশ্ন দিয়া আছিলে আৰু প্ৰশ্নকেইটাৰ উত্তৰ কি হ'ব এবাৰ আমি মনত ৰাখিবলৈ ট্ৰাই কৰোঁ ৰূপৰ আদৰ বেছিনে গুণৰ আদৰ বেছি তোমালোকে নিশ্চয় উত্তৰটো ইতিমধ্যে গম পাইছা ৰূপতকৈ গুণৰ আদৰ বেছি অতি সুন্দৰ অথচ গুণহীন ব্যক্তি এজনে সমাজত কেনে স্থান পায় অতি সুন্দৰ অথচ গুণহীন ব্যক্তি এজনে সমাজত উচ্চ স্থান পাব নোৱাৰে গুণহীন ব্যক্তি এজনৰ ক্ষেত্ৰত বংশ মৰ্যদাৰ কিবা মূল্য আছেনে এতিয়া আমি উত্তৰটো হ'ল গুণহীন ব্যক্তি এজনৰ ক্ষেত্ৰত বংশ মৰ্যাদাৰ কোনো মিল কোনো মূল্য নাই কাৰণ উচ্চ বংশত জন্ম ল'লেও এজন ব্যক্তিৰ যদি সৎ চৰিত্ৰৱান নহয় তেতিয়াহ'লে তেওঁ কোনেও কেতিয়াও সন্মান আৰু আদৰ নকৰে কলা হৈও কুলিয়ে মানুহৰ মন কেনেদৰে মুহি আছে কলা যদিও কুলিৰ মধুৰ সুললিত স্বৰৰ বাবে সকলোৱে কুলিক ভাল পায় আৰু কুলিয়ে নিজৰ মিঠা মাটিৰে সকলোৰে মন মুহি আছে কবিতাটোত থকা কথাখিনি গদ্যত লিখা তোমালোকে নিশ্চয় পইমটো চামাৰি লিখিব পাৰিবা তোমালোকে প্ৰথমতে এই গোটেই কবিতাটোৰ গদ্যত লিখা মানে হ'ল পেৰাগ্ৰাফত লিখিবলৈ কৈছে তোমালোকে কেনেকৈ লিখিবা চামাৰীখিনি তোমালোকে উলিয়াই ল'বা মেইন কি পইণ্টকেইটা তোমালোকে উলিয়াই ল'ব আৰু সেই কি পইণ্টকেইটা তোমালোকে যদি ধুনীয়াকৈ এক্সপ্লেইন কৰি লিখি দিয়া তেতিয়াহ'লে এই প্ৰশ্নটোৰ উত্তৰ সম্পূৰ্ণ হৈ যাব আৰু ভুল ট্ৰু এণ্ড ফলচত আমি পাইছিলোঁ গুণৰ আদৰ নাই ৰূপৰ সমান ট্ৰু কুলিতকৈ কাউৰীৰ আদৰ বেছি ফলচ গুণৱন্তই সকলোৱে সমাদৰ পায় ট্ৰু পলাশ ফুল দেখিবলৈ বৰ ধুনীয়া ট্ৰু গুণহীন হ'লেও উচ্চ বংশত জন্মগ্ৰহণ কৰিলে মানুহে সন্মান পাবই ফলচ একে অৰ্থ বুজোৱা আন একোটা শব্দলিখা গুণৱান মানে হ'ল গুণী ৰূপৱন্ত মানে হ'ল ধুনীয়া উত্তম মানে হ'ল শ্ৰেষ্ঠ নিচ মানে হ'ল অধম অৱহেলা মানে হ'ল অনাদৰ মনোহৰ মানে হ'ল মনোমোহা বা সুন্দৰ পুষ্প মানে হ'ল ফুল আৰু ক'লাটোক আমি লিখিব পাৰোঁ আন্ধাৰ অ'কে চ' চাৰি নম্বৰত আৰু এটা কুৱেশ্যন দিয়া হৈছে কবিতাটোত থকাৰ দৰে এনে কিছুমান বস্তু আছে যিবোৰ দেখিবলৈ ভাল নহয় ভাল ঠাইত জন্ম নহয় বা খাবলৈ ভাল নালাগে কিন্তু সিহঁতৰ গুণ অপৰিসীম যেনে শগুণ দেখিবলৈ বেয়া যদিও ই আমাৰ পৰিৱেশ পৰিষ্কাৰ কৰাত সহায় কৰে পদুম ফুল যদিও বোকাত জন্মে কিন্তু পদুম ফুলৰ আদৰ খুব বেছি মানুহে পূজাত ব্যৱহাৰ কৰে তিতাকেৰেলা যদিও খাবলৈ বেয়া কিন্তু ই পেটৰ কাৰণে ভাল এতিয়া তোমালোকক মই দুটা প্ৰশ্ন দিছোঁ কম্পিটেঞ্চিভ বেজ কুৱেশ্যন সেইকেইটা তোমালোকে কপিত লিখি ল'বা প্ৰশ্নকেইটা লিখি ল'বা আৰু প্ৰশ্নকেইটা লিখি উত্তৰ লিখিবলৈ চেষ্টা কৰিবা চ' ফাৰ্ষ্ট কুৱেশ্যনটো হ'ল তোমালোকে ডিফাৰেঞ্চ লিখিবা পাৰ্থক্য লিখিবা এক নম্বৰ পাৰ্থক্যটো লিখিবা ভাটৌ আৰু কুলিচৰাইৰ মাজত কি কি ডিফাৰেঞ্চ আছে অসমীয়াতে লিখিবা দেন ছেকেণ্ডটো হ'ল গোলাপ ফুল আৰু জবা ফুল তোমালোকে জানা হেভিস্কাছ চিনি পোৱা আৰু ৰ'জ চিনি পোৱা গোলাপ ফুল আৰু জবা ফুলৰ মাজত কি কি ডিফাৰেঞ্চ আছে মেক্সিমাম কেইটা তোমালোকে ডিফাৰেঞ্চ উলিয়াব পাৰা সেই ডিফাৰেঞ্চকেইটা তোমালোকে লিখিবা এণ্ড দেন লাষ্ট কুৱেশ্যনটো হ'ল খাবলৈ বেয়া লগা কিন্তু পেটৰ কাৰণে উপকাৰী কেইবিধমান খোৱা বস্তুৰ নাম আৰু কিয় উপকাৰী কাৰণ দৰশোৱা নিশ্চয় তোমালোকৰ কিছুমান ভেজিটেবলছ বা আন আন খোৱা বস্তু আছে যিবিলাক তোমালোকে খাই বেয়া পোৱা মুখত আমাৰ টেষ্টটো বেয়া লাগে কিন্তু ই আমাৰ স্বাস্থ্যৰ কাৰণে উপকাৰী তেনেকুৱা খাদ্য সামগ্ৰীৰ নাম নিশ্চয় তোমালোকে জানা গতিকে তোমালোকে তেনেকুৱা মিনিমাম তোমালোকে তিনিটা আৰু মেক্সিমাম তোমালোকে পাঁচটা বস্তুৰ নাম লিখিবা আৰু ইয়াৰ কাৰণটো লিখিবা ই কি কাৰণে আমাৰ কাৰণে উপকাৰী বা কেনেকুৱা কেনেকুৱা ৰোগত ই আমাক সহায় কৰে সেই কাৰণকেইটা তোমালোকে সুন্দৰকৈ লিখিবা আৰু মই গুগল ক্লাছৰুমত এছাইনমেণ্ট ক্ৰিয়েট কৰি দিম তোমালোকে এইখিনি গোটেইখিনি একেলগে ছাবমিট কৰিবা Okay okay students then thank you so much see you in next class